Hello friends, সকলকে মোৰ চেনেলটোলৈ আন্তৰিক স্বাগতম জনাইছোঁ। চাকৰি লগত জড়িত আন এটা গুৰুত্বপূৰ্ণ খবৰ আজি আপোনাক দিব লৈছোঁ। সেইটো হৈছে আসাম গভৰ্ণমেণ্ট আইআইটি গুৱাহাটী ফাউণ্ডেশ্যনৰ পৰা এটা নিযুক্তি সম্পৰ্কীয় নটিছ প্ৰকাশ পাইছে। সেইটো হৈছে আসাম এডভান্স হেল্থ ইনোভেশ্যন ইনষ্টিটিউটত লাছে আমাৰ, আৰু ইয়াত দিছে কি কি লৈ চাই লওক। ছিনিয়ৰ প্ৰজেক্ট ইঞ্জিনিয়াৰ, এটা প্ৰজেক্ট ইঞ্জিনিয়াৰ, ছিনিয়ৰ এক্সিকিউটিভ ছেক্ৰেটেৰিয়েল এণ্ড লিগেল এটা পোষ্ট, ছিনিয়ৰ মেনেজাৰ ফাইনেন্স এণ্ড একাউণ্ট এটা পোষ্ট, এক্সিকিউটিভ ফাইনেন্স এণ্ড একাউণ্ট এটা পোষ্ট। আৰু ইয়াৰ কাৰণে আপোনালোকে আপোনাৰ ডকুমেণ্টছসমূহ ইমেইলত চেণ্ড কৰিব লাগিব দিছে। আৰু লাষ্ট ডেট হৈছে 6 মে' 22 এপ্ৰিলৰ পৰা আপোনালোকে ইমেইল কৰিব লাগিব আপোনাৰ ডকুমেণ্টছসমূহ। ইয়াত দিছে RACAGIHF@gmail.com আপোনালোকে তাত চেণ্ড কৰিব লাগিব। আৰু কিবা জানিবলৈ আপোনালোকে যিটো অফিচিয়েল ৱেবছাইট আছে www.agihf.org/advance আপোনাৰ তাত ভিজিট কৰি আপুনি সবিশেষ জানিব পাৰিব। আৰু কোৱালিফিকেশ্যন কোনটো পষ্টত কিমান লাগিব তাকো ইয়াত দিছে, আপোনালোকে তাকো চাই ল'ব পাৰিব। আৰু ইয়াত দিছে ডেজিগনেশ্যন, জব ৰোল, কোৱালিফিকেশ্যনছ, এক্সপিৰিয়েঞ্চ, CTC ইয়াৰ ইয়াত সেইটো দিছে। বয়সৰ ক্ষেত্ৰতো দিছে, ছিনিয়ৰ প্ৰজেক্ট ইঞ্জিনিয়াৰ ক্ষেত্ৰত কি কি লাগিব তাকো আপোনালোকে দেখুৱাই দিছোঁ, তাকো আপোনালোকে চাই ল'ব পাৰিব গোটেইখিনি। প্ৰজেক্ট ইঞ্জিনিয়াৰ ক্ষেত্ৰত কি কি লাগিব তাকো আপোনালোকে চাই ল'ব পাৰিব, ইয়াৰ ক'ত ক'ত কিমান লাগিব কোৱালিফিকেশ্যনৰ ক্ষেত্ৰত, বেচেলৰ ডিগ্ৰী, ইলেক্ট্ৰিকেল, মেকানিকেল, ছিনিয়ৰ এক্সিকিউটিভ ছেক্ৰেটেৰিয়েল এণ্ড লিগেল পষ্টৰ ক্ষেত্ৰত কি কি লাগিব তাকো ইয়াত চাই ল'ব পাৰিব, CS, ডিফেন্স, LLB তাকো দিছে ইয়াত। নেক্সট দিছে ছিনিয়ৰ মেনেজাৰ ফাইনেন্স এণ্ড একাউণ্ট, তাৰ ক্ষেত্ৰতো কি লাগিব দেখিছে ইয়াত, মই 15 বছৰ এক্সপিৰিয়েঞ্চৰ ক্ষেত্ৰত এড কৰিছে। এক্সিকিউটিভ ফাইনেন্স এণ্ড একাউণ্টৰ ক্ষেত্ৰত ইয়াক দিছে কি লাগিব আমাৰ ইম্পৰ্টেণ্ট বস্তু। আৰু এয়াই আছিল আজি গুপ্ত আপোনাৰ খবৰটো। প্ৰথমবাৰ যদি মোৰ চেনেল ভিজিট কৰিছে তেতিয়া ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ, জয় অসম।